গুৱাহাটীৰ পুনৰ সুৰাং খুন জব্দ হৈছে গুৱাহাটীৰ ৰেল ষ্টেচনত জব্দ হৈছে প্ৰায় 1.5 কিলো সুৰাং খুন অমৰনাথ নামৰ এটা হৰবৰাকাৰী গ্ৰেপ্তাৰ কৰিছে ধৃত অমৰনাথ অশোক সাৱন নামৰ লোকজনৰ পুত্ৰ আগৰতলা দেওঘৰ এক্সপ্ৰেছৰ পৰা জব্দ কৰা হৈছে সুৰাং খুনখিনি জিআৰপিয়ে জব্দ কৰিছে সুৰাং খুন নিয়মীয়াতালাচীৰ সময়তে জব্দ কৰা হৈছে খুন গুৱাহাটীৰ পুনৰ সুৰাং খুন জব্দ হৈছে গুৱাহাটীৰ ৰেল ষ্টেচনত জব্দ হৈছে প্ৰায় 1.5 কিলো সুৰাং খুন অমৰনাথ নামৰ এটা হৰবৰাকাৰী গ্ৰেপ্তাৰ কৰা হৈছে অমৰনাথ হৈছে অশোক সাৱন নামৰ এজন লোকৰ পুত্ৰ আগৰতলা দেওঘৰ এক্সপ্ৰেছৰ পৰা সুৰাং খুনখিনি জব্দ কৰা হৈছে ঋতিক কৌশিক আছে ফোনযোগে সংযুক্ত হৈ ঋতিক পুনৰ সুৰাং খুন জব্দ হৈছে গুৱাহাটীৰ ৰেল ষ্টেচনত গুৱাহাটী ৰেল ষ্টেচনত বিগত সময়ছোৱাতো আমি দেখিছিলোঁ যে বহু পৰিমাণে যি চোৰাং সৰবৰাহকাৰী আছে তেওঁলোকে বিশেষকৈ ম্যানমাৰৰ পৰা মিজোৰাম মণিপুৰ বা ত্ৰিপুৰা সীমান্তয়েদি আহি অসম হৈ দেশৰ বিভিন্ন স্থানলৈ সোণ সৰবৰাহ কৰে আৰু তাৰ বিৰুদ্ধে বিভিন্ন সময়ত অভিযানো চলাই থকা হৈছিল আৰু আজিও যি আগৰতলা দেওঘৰ এক্সপ্ৰেছ ৰেল আছে সেই ৰেলত এজন যাত্ৰীৰ সন্দেহ হৈছিল আৰ পি এফৰ আৰু তেওঁ যেতিয়া প্লেটফৰ্মত তালাচী চলোৱা হৈছিল তাত এই প্ৰায় কোটি টকাৰ যি সোণ আছিল সেই সোণখিনি জব্দ কৰিবলৈ সক্ষম হৈছে বৰ্তমান লোকজনক জেৰা অব্যাহত ৰাখিছে জি আৰ পি আৰক্ষীয়ে যাতে এই সোণ ক'ৰ পৰা আনিছিল কাক দিবলৈ গৈছিল এই সোণৰ অকল তেওঁৱেই কুৰিয়াৰ হিচাপে আহিছিল নে আন লোকো ইয়াত আছে এই গোটেই তথ্য উদঘাটন কৰিবলৈ অনুসন্ধান অব্যাহত ৰাখিছে জেৰা অব্যাহত ৰাখিছে ঋতিক ধন্যবাদ জনাইছো যে অব্যাহত ৰাখিছে আৰু কোনো লোক আছিল নেকি ক'ৰ পৰা অনা হৈছিলে সোণখিনি এই গোটেইখিনি তথ্য পাবৰ বাবে জেৰা চলাই থকা হৈছে প্ৰধান